ছাত্র-ছাত্রী সকল তোমালোকৰ HSLC মেট্ৰিক পৰীক্ষাৰ এখন নতুন নোটিছ দিয়া হৈছে এই নোটিছখনত তোমালোক কেইটামান সাবজেক্টৰ ডেট এক্সাম ডেট চেঞ্জ কৰি দিয়া হৈছে মানে হলনি কৰি দিয়া হৈছে পৰীক্ষাৰ ৰুটিনখন অলপমান হলনি কৰি দিয়া হৈছে ইয়াত সবা এই নোটিছখনৰ মতে তোমালোকৰ কেইটামান সাবজেক্টৰ ডেট চেঞ্জ কৰি দিয়া হৈছে কাৰণ সেই ডেট কেইটাত হলিডে আছিল এইভাবে চেঞ্জ কৰি দিয়া হৈছে সবা এতিয়া কোনকেইটা সাবজেক্টৰ ডেট হলনি কৰি দিয়া হৈছে সোশ্যাল সায়েন্স সমাজ বিজ্ঞানৰ পৰীক্ষাৰ ডেট এতিয়া আগৰ ৰুটিনখনত 20 ফেব্ৰুৱাৰী আছিলে ৰাতিপুৱা 9 বজাৰ পৰা 12 বজা এতিয়া সেই ডেটটো চেঞ্জ কৰি 19 ফেব্ৰুৱাৰী কৰি দিয়া হৈছে এদিন আগত ৰাতিপুৱা 9টাৰ পৰা 12 বজাৰ ভিতৰত তাৰপিছত নেক্সট তোমালোকৰ ডেট চেঞ্জ কৰি দিয়া হৈছে বিজ্ঞানৰ জেনেৰেল চায়েন্সৰ আগৰ ৰুটিনখনত 26 ফেব্ৰুৱাৰীত আছিলে ৰাতিপুৱা 9 বজাৰ পৰা 12 বজা এতিয়া নতুন ৰুটিনখনত 27 ফেব্ৰুৱাৰী কৰি দিয়া হৈছে ৰাতিপুৱা 9 বজাৰ পৰা 12 বজা তোমালোকে ভালদৰে এইটো লিখি ল'বা তাৰপিছত চাবা 3 নম্বৰ ছাবজেক্ট এইটো ইলেক্টিভ ছাবজেক্ট হয় ৱেভিং টেক্সটাইল আৰু বড়ো এই দুটা ছাবজেক্টৰ আগৰ ৰুটিনখনত 27 তাৰিখে ৰাতিপুৱা 9 বজাৰ পৰা 12 বজাত এক্সামটো আছিলে কিন্তু এতিয়া 27 তাৰিখেই থাকিব কিন্তু ৰাতিপুৱা নহয় এতিয়া এক্সামটো আবেলি 1:30ৰ পৰা 4:30 বজাৰ ভিতৰত এক্সামটো হ'ব এক্সামটো 27 তাৰিখে থাকিব ডেটটো চেঞ্জ কৰা নাই মাত্ৰ আগৰখনত ৰাতি আছিলে এতিয়া আবেলি হ'ব 1:30ৰ পৰা 4:30 বজাৰ ভিতৰত ছ'চিয়েল চায়েন্স সমাজ বিজ্ঞান জেনেৰেল চায়েন্স বিজ্ঞান আৰু ইলেক্টিভ ছাবজেক্ট দুটা এটা হ'ল ৱেভিং টেক্সটাইল আৰু এটা হ'ল বড়ো এইকেইটা ছাবজেক্টৰ এক্সাম ডেট আৰু টাইম চেঞ্জ কৰি দিয়া হৈছে এইটো ভালদৰে তোমালোকে নোট ডাউন কৰি ল'বা